আজি চাওক এটা মই নতুন কেক লৈ আহিছোঁ যেটো কেক মই চাওক আইচিং কিন্তু মই কৰিছোঁ চকলেট এদি কিন্তু চকলেট নহয় মই কি হেদি কৰিছোঁ আহকচোন চাও প্ৰথমতে চাওক মই হুইপিং ক্ৰীম লৈছোঁ 1/4 ৰ কম লৈছোঁ 1/4 কাপৰ কম লৈছোঁ চাওক এতিয়া মই এইখিনি ফ্ৰিজৰ পৰা ওলাই আনি অলপ গৰম কৰি লৈছোঁ মানে ৰুম টেম্পাৰেচাৰত আনি লৈছোঁ আনি লৈ এখন কেৰাহী গৰম দিছোঁ ডাইৰেক্ট কেৰাহীত নিদিও কেৰাহীৰ ওপৰত মই বাটিটো বহাই দিম এইটো চাওক মই কেৰাহীৰ ওপৰত বাটিটো বহাই দিম নহলে পুৰি যাব পুৰি গলে তাৰ লুকসটো বেয়া হৈ যাব টেষ্টটো বেয়া হৈ যাব সেইকাৰণে এনেকে দিছোঁ আৰু পানীটো দিব পাৰে ডাবল বয়লাৰটো আপোনালোকে এইটো কৰিব পাৰে মই এনেকে কৰিছোঁ সহজভাৱে এতিয়া চাওক এইখিনি মই একদম পুৰা ঠাণ্ডা কৰি লম এতিয়া মোৰ হৈ গৈছে এইখিনি চাওক এতিয়া মই ঠাণ্ডা কৰি লৈছোঁ চাওক ঠাণ্ডা কৰি মই প্লেটত ঢালি লম আৰু ঠাণ্ডা কৰি লম একদম ঠাণ্ডা কৰি লম চাব এতিয়া চাওক গৰমে আছে এতিয়া ঠাণ্ডা হৈ গৈছে এতিয়া চাওক মই কোকো পাউডাৰ দিম এতে কোকো পাউডাৰ মই ইয়াতে 1 চামুচ দিম আকৌ চালি দিব কোকো পাউডাৰখিনি লাম্পছ থাকিলে কেতিয়াবা হুইপ ক্ৰীমৰ লগত মিলি না যায় যেতিয়া চালি দিব একদম ধুনিয়া মিক্স হৈ যাব গুটিকে চালি কেনে মিক্স কৰিব ধুনিয়াকে মিক্স কৰিব চাওক কেতিয়াবা যদি এনেকুৱা কোকো পাউডাৰখিনি দিউতে টান হৈ যায় অকমান গাখীৰ মিক্স কৰি দিব তেতিয়া মোৰ কিন্তু চাওক মিক্স কৰিব লগা হোৱা নাই একদম ধুনিয়া চাওক এনেকুৱা চামুচেদি উখ কৰিলে ধুনিয়াকে চাওক পৰিছে চাওক এনেকুৱা ৰাখিব আপোনালোকে এতিয়া চাওক কেক এটা মই লৈছোঁ কেক এটা চাওক মই বেছি ইমান ফিনিশিং দিয়া নাই মই ওপৰেদি চকলেটটো ঢাকা যাব কাৰণে মই ফিনিশিং দিয়া নাই চাওক এতিয়া চাওক মই এইখিনি কেকটো মই 1 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিছিলোঁ উলাই আনি মই এই কোকো পাউডাৰৰ মিশ্ৰণখিনি দিছোঁ চাওক একদম চকলেটৰ নিচিনা টেষ্টটো চকলেটৰ নিচিনা আহিব এতিয়া চাওক এইটো দি ভালকে মই পুৰাটো ঢাকি নিদিও অলপ ড্ৰপ পৰা দি মই দিম চাওক চাওক এনেকা ড্ৰপ দি ৰাখিছোঁ আপোনালোকে পুৰা দিলেও দিব পাৰে চাওক দেখিছেনে এতিয়া মই হুইপ ক্ৰীম অলপমান একদম লুজ কৰি লৈছোঁ চাওক একদম মানে মিহিন কৰি লৈছোঁ লৈ মই পাইপিং বেগত সোমাই লম নুজুল নোহোৱাকে মই এটা ফুল বনাম চাব হুইপ ক্ৰীমখিনি একদম কোমল কৰি ল'ব কোমল কৰি লৈ এটা ভি শেপত মই কাটি লম আগতেও মই এনেকুৱা দেখাইছোঁ ভি শেপ কেনেকৈ কাটিব লাগে আজিও দেখাই দিছোঁ চাওক এতিয়া মই তলৰখিনি আগতে কৰি লম ভি শেপ দি সাধাৰণতে পাত কৰে মই চাওক তলৰখিনি কৰি লৈছোঁ কিন্তু মোৰ ভিডিঅ'টো ভালকে হোৱা নাই কোনো কথা নাই আপোনালোকে চাওক ওপৰৰটো চাই লওক দেখিছেনে সৰুকে এটা পাতৰ নিচিনা দি খালি শেকটো নিদিব একদম ডাইৰেক্ট উলাই দিব কপাই নিদিব হাতখন চাওক ধুনিয়াকে চাৰিফালে যিমান ডাঙৰ লাগে ফুলটো কিমান ডাঙৰ কৰিব পাৰি সৰু লাগিলে সৰু হ'ব আৰু নিদিলেও সৰু হৈ যায় ইয়াতকে আৰু যদি পাহিবিলাক দি থাকে ডাঙৰ হৈ যাব চাওক নুজুল নোহোৱাকৈ কেনেকৈ ফুলটো দিছোঁ দেখিছেনে যাৰ নুজুল নাই তেওঁলোকেও এনেকুৱা পাইপিং বেগত ভৰাই ভি শেপ কাটি এনেকৈ দিব পাৰিব অলপমান পাউডাৰ দিছোঁ চাওক কালাৰ পাউডাৰ অকমান চাওক এইটো দি দিছোঁ আপোনালোকে এনেকৈ যদি থাকে দিব মিঠাইত যে দিয়ে এই পেপাৰটো দিছোঁ এতিয়া চাওক এটা পখিলা মই ইয়াতে ফুলটোত লগাই দিছোঁ ইডেবল হয় খাব পাৰি চাওক এতিয়া কি ধুনিয়া দেখা গৈছে দেখিছেনে সিলভাৰ বৰ্ফ দিছোঁ এতে মিঠাইত দিয়া সিলভাৰ বৰ্ফটো মই এতে দি দিছোঁ চাওক এতিয়া চাওক মোৰ কেকটো কি ধুনিয়া হৈছে দেখাত কোনো নুজুল নাই চকলেট নাই তথাপিতো কি ধুনিয়া হৈছে দেখিছেনে আপোনালোকে এনেকৈ বনাই চাব মোৰ যদি ভিডিঅ'টো যদি চাই ভাল লাগিছে কেকটো যদি ভাল লাগিছে আপোনালোকে লাইক এটা কৰি দিব আৰু যদি বেছি ভাল লাগিছে নতুনবিলাকে সাবস্ক্ৰাইব কৰি ল'ব আৰু মোৰ ভিডিঅ'বিলাক এনেকৈ চাই থাকিব থ্যাংক ইউ